Hello, good afternoon, students. Good afternoon. Welcome to Only Competition. Good afternoon, Gayatri. Hello, Riniti. Hello, Nishant. Hello, Salima. Good afternoon. Welcome to Only Competition. So, আজি আমি অলপ ব্রেক লইলো বহুত দিন হৈ গল গুৱাহাটী হাইকোৰ্ট জেএৰ বহুত গিটা কোৱেশ্চন আমি সলভ কৰিলো আজি অলপ ব্রেক লইলো আৰু এটা এক্সাম যিটোৰ কাৰণে সবে পাহি গৈছে যে ডিএইচএছ ৰ আমি ফৰ্ম ভৰাইছিলো সো ডিএইচএছ ৰ অলপ মাজত আমি প্ৰেক্টিস কৰিলো প্ৰেক্টিস আজি এনে ধৰণৰ কোৱেশ্চন আনিছো যেটো 2022 ত হুদা হৈছিলে 2025 ত কিছুমান কোৱেশ্চন হুদা হৈছে আৰু ইয়াৰে ভিতৰত 2018 ৰ কিছুমান কোৱেশ্চন আনিছো মই নাৰ্সৰ আছে হেল্থ এডুকেটৰৰ আছে আৰু আপোনাৰ কি আছিল এটো এলডিকিউ নে কি আছিল যে এলডিসি সো হেতু হিগিটা পোস্টৰ যি কোৱেশ্চন আহিছিলে লাষ্ট ইয়াৰ হেতু আমি ডিসকাস কৰিবলৈ গৈ আছো না ইয়াতে লেখাটো আছে 20 MCQs কিন্তু 20 MCQs কে বহুত বেছি আমি MCQ ডিসকাস কৰিবলৈ গৈ আছো সো যি সকল ষ্টুডেন্টে জয়েন কৰিছা এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশন ওকে লেটস স্টার্ট উইথ দ্য সেশন আৰু সেশনটো স্টার্ট কৰা আগতে আপোনাক কৈ দিও মই জেএ গুৱাহাটী হাইকোৰ্ট জেএ এৰ পৰীক্ষা বহুত সন্মুখীন হল আমাৰ 1 তাৰিখে 1 ফেব্ৰুৱাৰীত আপোনাৰ পৰীক্ষা হ'বলৈ গৈ আছে আৰু আজি আমাৰ আৰু এটা মক টেষ্ট লাইভ হৈ গৈছে সো যি সকল ষ্টুডেন্টে পাঁচটা মক টেষ্টৰ সিৰিজটো ইতিয়ালৈকে বাই কৰা নাই প্লিজ ডু বাই দ্য সিৰিজ আমাৰ এই সিৰিজটো কোড আপোনাৰ লাইভ হৈ আছে এপত সো ডাউনলোড কৰিব এপটো আৰু ডাউনলোড কৰিবলৈ লিংকটো দিয়া আছে আমাৰ ডেসক্ৰিপচন বক্সত ঠিক আছে লেটস স্টার্ট উইথ দ্য ফার্স্ট কোয়েশ্চন these questions all of these questions are from previous year ঠিক আছে মই নিজৰ পাৰে একো কোয়েশ্চন বনাই আনা নাই গোটে গিটা কোয়েশ্চন আগতে দিয়া হৈছিল what is the synonym of village village or synonym কি হয় বহুত সিম্পল কোয়েশ্চন তো দেখি পাই আমি অপশনৰ পাৰে দুটা শব্দ মাইনাস কৰি দিব পাৰো এটা তো হৈ গল স্পেস এটা হৈ গল জব এই দুইটা একদমে ৰিলেটেড নহয় ভিলেজ শব্দটোৰ লগত এটা দুইটা শব্দ আপোনাৰ ৰিলেটেড হয় এটা হল হ্যামলেট আৰু এটা হয় প্ল্যান্টেশন নাও কথাটো হল sometimes প্ল্যান্টেশনক as a village কৈ দিয়া হয় but it is not a very close synonym কিয় প্ল্যান্টেশনক ভিলেজ কৈ দিয়া হয় বিকজ প্ল্যান্টেশন কেনে ধৰণৰ যেনে চাহৰ বাগান যে কয় চাহৰ বাগানত আজিকালি আপোনাৰ শুনি পাইছে নহয় ফৰ্ম ফিলিংত এটা নতুন আহিছে টি ট্ৰাইবস সো চাহৰ বাগানত কাম কৰিবলৈ যি মানুহ গৈছিলে হিহতে নিজৰ ট্ৰাইবটো বনাই লয় সো প্ল্যান্টেশন এনে ধৰণৰ বস্তু মানে ক্যাশ ক্ৰপছৰ যিগিটা আপোনাৰ প্ল্যান্টেশন থাকে নহয় হিহতৰ এৰাউন্ড মানুহবিলাকে যেতিয়া সেটেল হৈ যায় তাতে কাম কৰিবলৈ তাকো আমি প্ল্যান্টেশন বুলি কওঁ সো হেতু এজ আ ভিলেজ ধৰি লোৱা হয় বাট ইট ইজ নট ভেৰি ক্লোজ বিকজ দ্য অনলি থিং কানেক্টেড উইথ দিস প্ল্যান্টেশন ইজ ইয়োৰ ক্যাশ ক্ৰপ হ'ব পাৰে হেতু চাহ বাগান আমি দেখিয়ে পাওঁ যদি ওয়েস্ট ইন্ডিজত আপুনি গুছি যায় তাতে কি তাতে সুগাৰ কেন আমেৰিকাত আগতে কটন প্ল্যান্টেশন হৈছিল ৰাইট সো প্ল্যান্টেশনৰ এৰাউন্ড মানুহবিলাকক থোৱা হৈছিল সেটেল কৰা হৈছিল দ্যাট ইজ forced settlement now village is not a forced settlement আৰু তাতে একে ধৰণৰ কাম কৰা মানুহ আপুনি দেখি নাপায় ভিলেজ কিহৰ কাৰণে সেটেল হয় sometimes যদি আপুনি নর্দার্ন স্টেটস বিলাকত গুছি যায় যেনে বিহাৰ হৈ গল উত্তৰ প্ৰদেশ হৈ গল আপোনাৰ হৰিয়ানা হৈ গল পাঞ্জাব হৈ গল তাতে ভিলেজ সেটআপ কৰা মেইন উদ্দেশ্যটো কি যে পানীৰ স্ৰোতটো ক'ত আছে ৰাইট যেনে আপুনি বিহাৰৰ যদি ভিলেজটো চাই গংগাৰ কাখত থাকিব হেনে ধৰণে উত্তৰ প্ৰদেশৰ ভিলেজ বিলাক গংগাৰ কাখত বা গংগাৰ ট্ৰিবিউটাৰীৰ কাখত থাকিব ৰাইট সো হিয়তৰ মেইন ৰিজনটো কি হৈছে পানীৰ সোৰ্স আৰু হে ভিলেজত আপুনি দেখি পাব বহুত মানুহে কাম কৰে কোনোবাই কাপোৰৰ কাম কৰি আছে কোনোবাই জোতাৰ কাম কৰি আছে কোনোবাই খেতি কৰি আছে সো দ্য কাৰেক্ট আনসাৰ হিয়াৰ ইজ hamlet is a word which is used generally by British people Londoner মানুহে বেছি ইউজ কৰে হেতু বস্তুকে ঠিক আছে the correct answer will be option C moving on to the next question what is the synonym of fraternity now যদি আপুনি অকনমানো পলিটি পঢ়িছে বা ফার্স্ট চ্যাপ্টার অফ পলিটিৰ পঢ়িছে ফার্স্ট চ্যাপ্টাৰতে প্ৰথমে তো কোৱা হৈছে আপোনাৰ কনস্টিটিউশন কোনা বনাইছে লক্ষ্মীকান্ত খন তো উঠাই চাইছে সাগে আপোনালোকে সো লক্ষ্মীকান্তৰ প্ৰথম চ্যাপ্টাৰটো কি যে কনস্টিটিউশন কোনে বনাইছে এটুত ভাল কি আছে কনস্টিটিউশনত কোৰ বস্তুবিলাক কোৰ পৰা উঠোৱা হৈছে ৰাইট তাৰ পিছত সেকেন্ডতে আপোনাৰ আইব প্ৰিএম্বল আৰু প্ৰিএম্বলৰ আমি এই শব্দটো দেখি পাও ফ্ৰেটাৰনিটিৰ এক্সাম্পল বা ফ্ৰেটাৰনিটিৰ আপোনাৰ এক্সপ্লেনেশন লক্ষ্মীকান্ততো দিয়া আছে বা পলিটি আপুনি জিতু কিতাবতো পঢ়ে তাতে ফ্ৰেটাৰনিটিৰ আপোনাৰ শব্দটো মিনিংটো দিয়া আছে দিস ওয়ার্ড হ্যাজ বিন টেকেন ফ্রম ফ্রান্সৰ পৰা আহিছে শব্দটো which means brotherhood option A is the correct answer right Ba, Piyush sir, congratulations.
Yes, the correct answer will be brotherhood. Moving on to the next question. Synonym of brave. Braver synonym ki hobo? Now, a question to jodi apuni answer nazane. So, prothom kotha to hol apuni nijor vocabulary to increase koribo lagibo. Kintu jodi nazane o sintar kotha nai, kintu apuni options gita dekhi pae answer to dibo pare. Yata ami use koribo paru elimination method. Coward, fearful, weak. All of these are synonym to each other. Ek dostra synonym hoy. Coward bhoitura, fearful bhoitura, weak jone ag bai nahe. Right? So basi gol amar tat konto option? Basi gol amar tat option number B, courageous. Synonym ki hobo? Courageous. Now brave or antonym jodi ami kobole jao tente coward hobo, fearful hobo aru weak hobo. These are all what? These are antonyms. Kintu question ot amak ki hudise synonym hobo courageous. Moving on to the next question. Antonym of cautious. Opposite of cautious. What is the opposite of cautious? Ji okol student e matro join koisa eba like koi dia aru itia loike jodi apuni only competition ok subscribe kora nai tente subscribe koiba. Now cautious mane hoy careful, right? Apuna konobai koi na caution he rastat ketaba rasta banai thake tate eta triangle banai thoi die na apuni dekhi paise na ronga color triangle thake je triangle ot exclamation mark eta banai thoi die aru ki lakhai thoi die caution. এই বস্তুটো আৰু কত দেখি পায় আপুনি আৰু দেখি পায় ইলেক্ট্ৰিচিটিৰ ডাঙৰ ট্ৰান্সফৰ্মাৰ যে থাকে ট্ৰান্সফৰ্মাৰৰ কাখত লেখাই থাকে ন এটা যে স্কল ডেঞ্জাৰ বুলি লেখাই থাকে কিছুমানত ডেঞ্জাৰ লেখাই থাকে কিছুমানত কশন লেখাই থাকে সো কশাস মানে হয় যে আপুনি কেয়ারফুল হ'ব লাগিব আপুনি অলপমান ভাল দৰে চাই চিটি কামটো কৰিব লাগিব সো ইয়াৰে অপোজিট টু কি হ'ব যে আপুনি চাই চিটি কাম নকৰে আপুনি ইফালে দেখা নাই আপুনি চিন্তা কৰা নাই ডাইৰেক্ট কামটো কৰি দিছে দ্যাট মিন্স দ্য কারেক্ট আনসার ইজ কেয়ারলেস মুভিং অন টু দ্য নেক্সট কোয়েশ্চন অ্যান্টোনিম অফ বেস্ট না এটো বহুত সিম্পল কোয়েশ্চন হয় কিন্তু কিছুমান মানুহে ইয়াতে নিজৰ কাৰণে ওভাৰ থিংকিংৰ কাৰণে না প্ৰবলেম ক্ৰিয়েট কৰি দিয়া বিকজ গোটে গিটা আনসাৰ নহয় আমাক লাগে যে গোটে গিটা আনসাৰ কাৰেক্ট হ'ব পাৰে বিকজ ওয়ার্ডস অপোজিট হয় ব্যাড অপোজিট হয় ওয়ার্স্ট অপোজিট হয় আৰু পুৱাৰ অপোজিট হয় ৰাইট যেনে আমি দিল্লীত এটা কি কৈ আছো দিল্লীত কৈ আছো না পুৱাৰ ভিজিবিলিটি ৰাইট নাও ফৰ দিস ইউ হ্যাভ টু গো ব্যাক টু দ্য টপিক অফ এডজেক্টিভ এডজেক্টিভত মই আপোনাক তিনিটা ডিগ্ৰী কৰাইছিলো এটা হল পজিটিভ ডিগ্ৰী এটা হল কম্পাৰেটিভ ডিগ্ৰী আৰু এটা হল সুপাৰলেটিভ ডিগ্ৰী now positive degree কি হ'ব because best is the superlative degree লিখি দিও best আপোনাৰ superlative degree হয় ইয়াৰে positive degree কি হয় good হয় আৰু comparative degree কি হয় better now good or opposite কি হয় ভাল মানুহৰ opposite কি হ'ব বেয়া মানুহ that means bad আৰু bad or comparative চাবলৈ যাও যদি it is bad or comparative degree লিখি দিছিলো মই bad or comparative কি হয় worse আৰু superlative হয় worst আৰু ইখিনি যদি আপোনাৰ মনত আছে তেন্তে আপুনি ডাইৰেক্ট ইয়াৰে আনসাৰটো দিব পাৰিব ইয়াৰে আনসাৰ কি হ'ব লাগে আনসাৰ আপোনাৰ হ'ব লাগিব worst worse নহয় worst অপচন সি আপোনালোকে কি দিছে অপচন সি দিছে নে okay moving on to the next question what is the antonym of happy happy opposite ki eto to bahut simple question now option gita apuni jodi sai happy synonym bahut gita dia ase apuni jodi saboloi jay ete lekha ase joyful jitu hoy synonym cheerful again synonym glad again synonym so opposite ki opposite hoise apunar sad আজিকালি মিমত আহে না স্যাড লাইফ সো সানডে তো কাম কৰিব যাব লাগিব অফিসত স্যাড লাইফ সো স্যাড ইজ দ্য অপোজিট অফ what happy moving on to the next question noun or question আহিছে এটা which of the following is not a noun now this is a very tricky question কিয় tricky হয় মই কৈ দিও প্ৰথমে আনসাৰ দিয়ক very sad Sir, আজি ইমান ইজি কোয়েশ্চন এ বিলাক পি বাই কিউ মই নিজে বনোৱা নাই প্ৰীতম
Don't blame me. Don't shoot the messenger. Eta idiom ase na, don't shoot the messenger. So don't shoot the messenger. PYQ aniso moi. DHS or examiner khuda kyo iman easy question this. Now what should be the answer? Ha, very nice. Sobe nijor karone clap koi dia prothom kotha. Bahut dhuniya. Correct. Sarcasm noy de asal ke koisu clap kora dhuniya. Correct answer apunar D A hobo. Now kyo moi ei question to tricky buli koisu? Because আপোনালোকে ভাবি পাব পাৰে স্যার ওবে তো এক ধৰণৰ abstract noun হয় তেন্তে ওবেক আমি কেনে ধৰণে কব পাৰো যে ওবে আনসার হ'ব ইয়াতে তো হুদিছে নাউন কোনটো নহয় বাকি কিটা তো ডাইরেক্ট আপুনি দেখি পাই আছে জিউৰি যদি ক জিউৰি কি হয় আপোনাৰ কালেক্টিভ নাউন হয় পার্লামেন্টৰ যদি কথা পাতো পার্লামেন্ট যদি আমি আউলৰ পার্লামেন্টৰ কথা পাতি আছো তেন্তে কালেক্টিভ নাউন হ'ব কিন্তু নরমাল পার্লামেন্টৰ যদি কথা পাতি আছো ইট ইজ কমন নাউন নেশন again common noun now আমি বুজি যাব লাগিব যে ওবে টু abstract noun হয় নে নহয় ওবে is not a abstract noun ওবে is your verb কিয় মই verb কৈছো because sentence আপুনি কেনে ধৰণে লিখে I am obeying my master's laws বা I am obeying my master মোৰ মাষ্টাৰে যি কৈছে মই হে obey কৰিম I obey traffic rules So obey is not an abstract noun. Obey ki hoy? Obey apunar verb hoy. Right? So the correct answer here is option D. Moving on to the next question. Ita question hudise apunak jodi moi abstract noun bonoba lage obey pare. Kontu hobdo ahibo? Collective, common, very nice. Dilip. Maze maze Piyush sir ekdam chat to bondo hoba nidiye aro. Maze maze halsal hudiye thake. Easy বুলি কলেও এনেকুৱা কোৱেশ্চন আনিব যিবোৰ মনৰ ওপৰেদি ঠিক আছে which abstract noun is formed by the word obey verb হয় obey obeyৰ পাৰে কোনটো abstract noun আমি ফৰ্ম কৰিব পাৰো so the abstract noun which can be formed এটা কথাটো হল obey যেহেতু আমাৰ abstract noun নহয় কোনটো হ'ব abstract noun হ'ব আপোনাৰ obedience option A is the correct answer right obedience koi noy he is a obedient student right so obedience is your abstract noun a person who eats human flesh eto to bahut easy question JAA PYQ hoy to JAA te noy DHS to hudise same question JA to huda hoise ADR to huda hoise aru DHS to ite dekhi pallo ami same question to e huda hoise Sir GD job sir kintu moi job to nokoru Assam police side central sakuri eri tumi ki koy state or sakuri bisari asa this is very strange bahut strange hoy mur karone to bahut strange hoy but anyways human flesh someone who eats human flesh is cannibal aru cannibal jodi apunar monot nopore tente eta kaam koriba ei class tour pisot ebar google kori saba Hannibal Lecter মুভিৰ ক্যাৰেক্টাৰ হয় এই ক্যাৰেক্টাৰটোৱে মুভিত যিমান মানুহ আছে সবকে মাৰি মাৰি তাৰ মাংস খাইছিলে এটা মুভি আছিল না আমিষ অসমীয়া মুভি যে আছে আমিষত যে হিয়তে নিজৰ মাংস কাটি কাটি বনাই বনাই খাই থাকে খোৱাদ লাগে বুলি কয় যে সো দিস পিপল আর নোন এজ ক্যানিবল ঠিক আছে সো মুভিং অন টু দ্য নেক্সট কোৱেশ্চন আচ্ছা নেক্সট কোৱেশ্চন কৰাৰ আগতে এটা মোক কথা কওকচোন প্যাৰাসাইট তো আমি সবে জানো iconoclast যে লেখা আছে আৰু ড্ৰোভাৰ লেখা আছে এই দুইটাৰ মিনিং কি হয় নাও ড্ৰোভাৰ মই আপোনাক কৈ দিও ড্ৰোভাৰ মানে হয় someone who drives livestock cattle বিলাকক বা বেলেগ এনে ধৰণৰ বস্তুক জনে ড্ৰাইভ কৰে তাক আমি কি বুলি কওঁ ড্ৰোভাৰ বুলি কওঁ iconoclast কোন হয় who is a iconoclast Oh yes please কি কয় প্ৰকাশক সবে কংগ্ৰেচুলেশনস দি দিয়া তা তেখেতৰ বলে CISF ত হৈ গৈছে কংগ্ৰেচুলেশনস মই পাহিয়া গৈছো সৰি দে পাহিয়া গৈছো
Congratulations, Prakash. Okay. Now tell me, iconoclast or meaning ki asile? What is the meaning of iconoclast? Iconoclast মানে বেলেগ নিয়মৰ সমালোচনা কৰে যিয়ে কোনোবা আইকন বুলিয়ে কৈ দিলে অকল দুটা আনসাৰ আহিলে যে আজি গায়ত্ৰী আনসাৰ নিদিলে ৰেডিকেল কোৱাৰ লগে লগে আনসাৰ আছে নিশান্তে আনসাৰ দিয়া নাই দীপিকা আনসাৰ দিয়া নাই ইমান লেজি কিয় আজি ইমান লেজি হৈ আছে যে iconoclast মানে attacks cherished beliefs so একদম কম শব্দতে কবলৈ গলে ৰেডিকেল জনে কি কয় নৰ্মাল যিবিলাক ল হেবিলাক ল ভাল নাপায় বা নামানে okay moving on to the next question a person who treats skin diseases treatment যেটো মানুহে কয় তা কি বুলি কোৱা হয় বহুত ইজি কোৱেশ্চন স্যার দিছু তো পোৱা নাই যে মই দীপিকা আচ্ছা পিছত পালো one who breaks tradition ঠিক আছে so a person who treats skin diseases is known as dermatologist option b is the correct answer now option b অকল জানিলে নহব আমি জানিব লাগিব বাকি কিটা option cardiologist কোনটো organৰ লগত related হয় neurologist কোনটো organৰ লগত related হয় আৰু pediatrician কাৰ doctor হয় so এটা এটাকে আপুনি আনসাৰ দি যাওক আপোনাৰ আনসাৰটো মই লিখি যাম cardiologist কাৰ লগত জড়িত হয় cardiologist আপোনাৰ জড়িত হয় হৃদয় ৰাইট হাৰ্টৰ লগত neurologist কাৰ লগত জড়িত হার্ট বঢ়িয়া অপূৰ্বাই প্ৰথমে দিলা নেকি yes হার্ট বঢ়িয়া neurology yes julia dice neurologyৰ answer to nerve লগত related perfect now tell me pediatrician কাৰ doctor হয় pediatrician children correct gayatri answer dile pediatrician children horu poalir doctorak ami pediatrician buli ko moving on to the next question what is the female gender of hero female gender ki hoy very easy answer hero aponar female gender hobo heroine moving on to the next question opposite gender of wizard eto ami bahut agote question to koisilo jodi apuni harry potter saise so harry potter ot boys ba lora hiyotok ki buli koisile wizard buli koisile aru swali bilako ki buli koa hoy swali bilako koa hoy witch so witch and wizard what is the opposite gender of widow widow opposite gender ki hobo जो हम कभी बन नहीं सकते widow opposite gender की होय की लिखिसा डाइनी नहीं नहीं डायन আপোনাৰ ভ্যাম্পায়ার হয় ভ্যাম্পায়াৰৰ opposite I think ভ্যাম্পায়াৰৰ ফিমেল কি ভ্যাম্পায়ারেস নহয় না ভ্যাম্পায়ার তো ভ্যাম্পায়ারে হয় it's gender neutral word now tell me widow male হয় না female হয় is this word male or female widow bachelor নহব নাই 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 bachelor নহয় bachelor is someone who is not married লৰা মানুহ যাৰ বিয়া হোৱা নাই তাক bachelor বুলি কোৱা হয় yes widow is for female so therefore widower is male now আৰু এটা কথা মোক কওকচোন what is the difference between spinster and maiden আৰু spinster ৰ মাজত কি পাৰ্থক্য
ভেম্পায়াৰেছ নহয় জানো ভেম্পায়াৰেছ আই ডোন্ট থিংক সো ভেম্পায়াৰেছ বুলি শব্দ আছে ইটা যদি ইনভেন্ট হৈ যায় মই গম নাপাও দে কেম্ব্ৰিজ ডিকচনাৰী পঢ়িব লাগিব ভেম্পায়াৰ আই থট ৱাজ আ জেন্ডাৰ নিউট্ৰেল ৱৰ্ড এনিৱেজ স্পিনষ্টাৰ আৰু মেইডেনৰ যদি আমি একদম ডেফিনেশ্যন পঢ়িবলৈ যাওঁ দুইটাৰে ডেফিনেশ্যন হয় সামৱান হু ইজ নট ম্যাৰিড না যদি ডেফিনেশ্যন সেম হয় তেন্তে দুইটা শব্দৰ দৰকাৰ কি আৰু যদি ইয়াতে অপচন আহিলে হয় সামৱান হু ইজ নট ম্যাৰিড আৰু তাতে আপোনাৰ দুইটা অপচন আহিলে হয় হোৱাট উইল ইউ হ্যাভ বিন মাৰ্কড কোনটো মাৰ্ক কৰিলে হয় আপুনি ফিমেলৰ কি ভেম্পায়াৰৰ ফিমেল জখনি গায়ত্ৰীয়ে কৈছে স্পিনষ্টাৰ মানে আনম্যাৰিড ফিমেল মানি লৈছো মেইডেনতো আনম্যাৰিড ফিমেলে হয় হোৱাট ইজ দ্য ডিফাৰেন্স আনম্যাৰিড আরে মই কৈয়ে আছো দুইটা আনম্যাৰিড উমেন হেতুটো মই কৈ দিলো মুৰে আনসাৰ এনে কিয় লাগি আছে মই পাহাৰৰ ওপৰত থিয় হৈ কৈ আছো আপোনালোকৰ আনসাৰ একত দৰে সেম আনসাৰ আহি আছে মই তো কৈয়ে আছো আপোনাৰ স্পিনষ্টাৰ আৰু মেইডেন দুইটাৰ মিনিংয়ে হয় আনম্যাৰিড উমেন দুইটাৰ মাজত পাৰ্থক্য কি হেতু সুধি আছো মই so the see difference is very slight স্পিনষ্টাৰ হয় যে আপোনাৰ ম্যাৰেজৰ এজ হৈ গৈছে ঠিক আছে ইউ ক্যান লিগালি ম্যাৰি কিন্তু ইটালৈকে আপুনি বিয়া পাতা নাই হেতুক আমি স্পিনষ্টাৰ বুলি ক যে লিগালি আপুনি ম্যাৰেজ কৰিব পাৰে কিন্তু ইটালৈকে আপুনি বিয়া পাতা নাই মেইডেন মানে হয় ইয়াং ওমেন young girl বুলি কলেও ভুল নহয় মানে যাৰ লিগালি আপুনি বিয়া পাতিব নোৱাৰে মানে 21 ৰ তলত যিমান আছে তেখেতৰ আপুনি গম পায় নহয় হিয়তৰ বিয়া ইটা ইণ্ডিয়াত পাতিব নোৱাৰে ইটা আপুনি কি বালিকা বধু কৰিব নোৱাৰে ছোটি সি উমৰ এবিলাক ইটা নহয় ঠিক আছে সো দ্যাট ইজ দ্য ডিফাৰেন্স বিটুইন স্পিনষ্টাৰ এণ্ড মেইডেন moving on to the next question the correct answer here is option D moving on to the next question what is the opposite gender of horse horse or opposite gender की है भास what is the opposite gender of horse এটো তো বহুত ইজি সো এটোৰ বেছি আমি সময় ব্যৰ্থ নকৰো horse or opposite gender কি হয় mare right bitch কাৰ হয় bitch হয় dogger do কাৰ হয় আৰু vixen কাৰ হয় কোৱা এই দুইটা আপুনি কক দুটা মই কৈ দিলু দুটা আপুনি কক মেয়াৰ হৈ গল হৰ্সৰ বিচ হৈ গল ডগাৰ ডো কাৰ হয় ডো হয় ডিয়াৰৰ আৰু ভিক্সেন কাৰ হ'ব ভিক্সেন হয় আপোনাৰ ফক্স Moving on to the next question. What is the plural of handkerchief? Yes. What is the plural of handkerchief? Okay. Now, hoda a rule to monot rakhiba. Words ending with F and FE. Sometimes ইহতৰ প্লুৰেলত আমি জাস্ট s এড কৰো আৰু sometimes আমি ইহতৰ প্লুৰেলত ves এড কৰো যেনে এতে হ্যাঙ্কারচিফ আছে মানে f ৰ লগত এন্ড কৰা আছে সো देयरफॉर s ৰ লগত আমি এন্ড কৰি দিছো অপচন সি ইজ দা কারেক্ট আনসার হ্যাঙ্কারচিফস রাইট হ্যাঙ্কারচিফস অপচন এ নহয় নাই মই কৈ আছো এটা কিছুমান আপোনাৰ ওয়ার্ড আছে যেনে F বা FE নহয় যেনে নাইফ যেনে ওয়াইফ নাও নাইফৰ আপোনাৰ প্লুৰাল কি হয় আৰু ওয়াইফৰ প্লুৰাল কি হয় নাইফৰ প্লুৰাল কি হয় ওয়াইফৰ কি হয় বঢ়িয়া লিফৰ দিছে কোনোবা यस গায়ত্ৰী সো নাইফৰ আপোনাৰ নাইফস হৈ গল ওয়াইফৰ ওয়াইফস হৈ গল ৰাইট তাৰ পিছত আপোনাৰ লিফ FAD এন্ড হয়
Leaf or ki hai? Leaf or leaves hai. Right? So sometimes it ends with S, sometimes it ends with VES. Ita jitu apuna handkerchief hai, handkerchief will end with S. Option C is the correct answer. Ha, ita aru eta kotha buji lok. Yes, sometimes apuni handkerchiefs dekha pabo, IVS. Kintu majority of the time it is option C. So option C ami correct answer boli mani. Moving on to the next question. আচ্ছা নেক্সট কুৱেশ্যন কৰা আগতে যিসকল ষ্টুডেণ্টে অসম পুলিচৰ কাৰণে যেহেতু পিয়ুষ ছাৰ আহিছে পিয়ুষ ছাৰৰ কাৰণে মোৰ মনতে পৰিলে যিসকল ষ্টুডেণ্টে অসম পুলিচৰ কাৰণে প্ৰস্তুতি চলাই আছে সেইটো SI এ হওক বা কনষ্টেবলে হওক আই হোপ আপুনি ফৰ্ম ভৰি দিছে বিকজ আজি লাষ্ট ডেট হয় 16th of January today is the last date of filling the form so I hope ইতিয়ালৈকে আপুনি ফৰ্মটো ফিল কৰি দিছে ঠিক আছে না অসম পুলিচৰ কাৰণে যদি প্ৰস্তুতি চলাই আছে তেন্তে অনলি কম্পিটিশনক পাহি না যাব বিকজ অনলি কম্পিটিশনে অলৰেডি আপোনাৰ ক্লাसेस স্টাৰ্ট কৰি দিছে অসম পুলিচ SI এৰ কাৰণে তাতে কি কয় কম্প্ৰিহেনশনৰ বহুত গিটা ক্লাস গুছি গল ইটা মই ভোকাবুলাৰি স্টাৰ্ট কৰিবলৈ গৈ আছো সো বেছি টাইম আপুনি ওয়েস্ট কৰিব নোৱাৰে যিমান টাইম আপুনি ইটা সেভ কৰিব পাৰিব নহয় হিমানে আপুনি মক টেষ্ট দিবলৈ টাইম বাচাব পাৰিব মোৰ দেউতা যেটা আৰ্মিত কাম কৰিছিল না আৰ্মিত তেখেতৰ যেটো মাস্টাৰ আছিল তেখেতৰ মাস্টাৰে এটা কথা কৈছিল अभी जितना पसीना बहेगा उतना खून तो क्या बोलते हैं बैटलफील्ड में बचा सकेगा सो हेतुए मैं आपना कबले গৈছো जिमान हुनकाले আপুনি প্র্যাকটিস স্টার্ট কৰিব जिमान हुनकाले আপুনি সিলেবাস কভার কৰি লব হিমানে আপোনাৰ টাইম বাচি যাব মক টেষ্ট দিবলৈ আপুনি নিজকে ৰিফাইন কৰিবলৈ হিমান বেছি টাইম বাচি যাব সো সেই কাৰণে আপোনাক কৈ আছো যদি অসম পুলিচৰ কাৰণে আপুনি প্ৰস্তুতি চলাই আছে তেন্তে অনলি কম্পিটিশনক কন্টাক্ট কৰিব পাৰে নম্বৰটো ইয়াতে স্ক্ৰিনত দিয়া আছে বহুত গিটা ষ্টুডেন্টে অলৰেডি এডমিশন ললে 10 তাৰিখৰ পৰা আমাৰ ক্লাস অলৰেডি স্টাৰ্ট হৈ গৈছে সো বেছি সময় আপুনি ওয়েস্ট কৰিব নোৱাৰে ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন What is the plural of commander in chief? Each hand hobo Prakash. I have a book in each of my hands. Okay. What is the plural of commander in chief? Ene dhoroner shobdo jibilak apunar dash di join koru. Now etu kotha moi apunak Maharathi 2.0 bujaisilo. মনত আছে নে ড্যাশ দি যদি বা হাইফেন দি যদি আমি শব্দ বিলাকক হে কৰি আছো লিংক কৰি আছো আৰু তাৰে যদি প্লুৰাল লাগে প্লুৰালটো সদায় আপোনাৰ প্ৰথম শব্দটোত হ'ব যেনে যেটা আপোনাৰ বিয়া হৈ যাব আপোনাৰ হাজবেণ্ডৰ ব্ৰাদাৰ বা আপোনাৰ ওয়াইফৰ ব্ৰাদাৰক আমি কি বুলি ক খোলখালি বুলি ক নহয় ইংলিশত কি বুলি ক আমি ক ব্ৰাদাৰ ইন ল নাও যদি এটাতকে বেছি ভাই আছে তেন্তে কি হৈ যাব তেন্তে ব্রাদার্স ইন ল হৈ যাব রাইট ব্রাদার্স ইন ল হৈ যাব এটাতকে বেছি যদি কি কয় বাইডো আছে রাইট তো সিস্টার্স ইন ল হৈ যাব মানি লোৱা আপোনাৰ সসুৰ মানে আপোনাৰ ফাদার ইন ল দশৰথৰ দৰে তিনিটা ওয়াইফ থৈ দিছে তেন্তে আপোনাৰ কি মাদার্স ইন ল হৈ যাব আৰু মানি লোৱা আপোনাৰ মাদার ইন ল দ্ৰৌপদীৰ দৰে পাঁচটা হাজবেণ্ড থৈ দিছে তেন্তে আপোনাৰ ফাদার্স ইন ল হৈ যাব ঠিক আছে সো সদায় আপুনি মনত ৰাখিব মেইন আপোনাৰ জাস্ট জোক মই এতে মাৰিছো বাকি আপুনি সদায় মনত ৰাখিব যে প্লুৰাল টু প্ৰথম শব্দৰ লগত আমি জয়েন কৰো সো কারেক্ট আনসার কি হ'ব লাগে অপশন সি মুভিং অন টু দ্য নেক্সট কোৱেশ্চন প্লুৰাল অফ চাইল্ড এটো তো বহুত ইজি ফার্স্ট ওয়ার্ডৰ লগত প্লুৰাল ইয়েস হিমাক্ষী একদম কারেক্ট এটো তো বহুত ইজি চিলড্ৰেন হ'ব নেক্সট কোৱেশ্চন লৈ যাও use the correct adjective to fill the following sentence. Suddenly there arose a dash storm. So suddenly aru storm. A duita negative terms hoy. Suddenly mane apuni agor pare gom napai je storm eta ahibo. Aru storm ji hoy it is always creating what destruction. So suddenly jodi storm or ami kotha patu we will have to find out a negative word.
অপশন এ সফট নেগেটিভ নহয়, অপশন বি ব্ৰিজি নেগেটিভ নহয়, অপশন ডি হেভি আৰু অপশন সি ভায়োলেন্ট, এই দুইটা নেগেটিভ আমি মানিব পাৰো। হেভি কিছুমান কেছত আপোনাৰ নেগেটিভো হয় পজিটিভো হয়, বাট ইয়াতে আমি কেনে ধৰণৰ নেগেটিভ, একদম এক্সাক্ট নেগেটিভ লাগে, ভায়োলেন্ট। কাৰেক্ট আনসাৰ কি হ'ব? অপশন সি, suddenly there arose a violent storm, right? Superlative degree of inner, inner और superlative degree কি হয়? না কিছুমান শব্দ আপোনাক মই কোৱাইছিলো ইউটিউবৰ ক্লাছত, এনে ধৰণৰ শব্দ যাৰ কম্পেৰেটিভ ডিগ্ৰী নাই। আমি কৈছিলো যিমানটা আমাৰ তাত ডাইৰেকশ্যন আছে, যেনে ইষ্টাৰ্ণ, নৰ্দাৰ্ণ, वेस्टर्न, सदर्न, তাৰপিছত আমি কৈছিলো টপ বা বটম, এইবিলাক শব্দ টপ হৈ গল, বটম হৈ গল। তাৰপিছত আপোনাৰ হৈছে ভিতৰীয়া বস্তু, বাহিৰা বস্তু, এইবিলাকৰ comparative আপুনি দেখি নাপায়, ডাইৰেক্ট সুপাৰলেটিভে দেখি পাব। So it will always be innermost. Core is the innermost layer of earth. Outermost. Crust is the outermost layer of the earth. Easternmost. Arunachal Pradesh is easternmost state of India. Northernmost. Jammu and Kashmir is the northernmost state of India. Westernmost, Gujarat is the westernmost state of India. Southernmost, Indira Point is the southernmost point of India. Top, topper hoy topmost. Aru bottomer hoy bottom. So yate answer ki hobo apunar option A, innermost. Moving on to the next question. Superlative degree of modern. Short video eta disile ekitar. Yes, correct. Ram is taller than smart. Taller than smart, etu to comparison e wrong hoi goise Prakash. Aru Ram is more tall than smart. Etu correct hobo. Ram is more tall than smart. But comparison is very weird. What is the superlative degree of modern? Modern or superlative degree apunar ki hai? Most modern. Option B is the correct answer. Superlative degree of good. Good or superlative degree ki hai? Again comparative degree no hoy, superlative degree. Eto already ami koi loiso. Good or superlative degree already ami koa hoise last question ot best asile. Moving on to the next question. Complete the following sentence using the correct option. I will not buy dash mangoes. Now yare option bilak bahut easy. Let's see apuni ki answer diye. Ki hobo lage yare answer? Now eta ke ami sai jao. Every aru each a duita ami শব্দ ইউজ কৰিব নোৱাৰো। কিয় ইউজ কৰিব নোৱাৰো? প্ৰথম কথা আমি ম্যাঙ্গোজৰ কথা পাতি আছো। নাও ম্যাঙ্গো কেনে ধৰণৰ নাউন হয়? ম্যাঙ্গো আপোনাৰ কাউন্টেবল নাউন হয়। ইখিনি আপুনি মনত ৰাখিব লাগিব। ম্যাঙ্গো হয় কাউন্টেবল নাউন। নাও কাউন্টেবল নাউনৰ লগত আমি সামো ইউজ কৰিব পাৰো, এভৰিও ইউজ কৰিব পাৰো, ইচও ইউজ কৰিব পাৰো, এনিও ইউজ কৰিব পাৰো। নেক্সট গ্ৰামাৰৰ পাৰ্টত মই আপোনাক কৈছিলো ইচ আৰু এভৰি আমি সিঙ্গুলাৰৰ লগত ইউজ কৰো। These are used with singular countable noun. ইয়াতে ম্যাঙ্গো সিঙ্গুলার কাউন্টেবল নাউন হয় জানো?
Mango singular countable noun নহয়, so এই দুইটা আমি কৰি দিব পাৰো eliminate. বাছি গল some আৰু any. I will not buy some mangoes, I will not buy any mangoes. Technically যদি চাবলৈ যাওঁ দুইটাই correct answer হয় যে বাজাৰত আপুনি গৈছে কিছুমান ম্যাঙ্গো আপোনাৰ পছন্দ আহা নাই আপুনি কৈছে এইগিটা ম্যাঙ্গো মই নিকিনো I will not buy some mangoes, I will buy this much mangoes. কিন্তু more correct answer হ'ব যেটা নেগেটিভ সেন্টেন্স আপোনাৰ তাত থাকে তেটা আপুনি ইউজ কৰিব লাগিব any. নেগেটিভ সেন্টেন্সৰ লগত সদায় any শব্দটো আপোনাৰ ইউজ কৰা হয়, so it will be I will not buy any mangoes. ইমান দামী দিন আম বেছি আছে মই এটা ম্যাঙ্গো নিকিনো. So the correct answer will be option D. Fill in the blanks again. I have only dash 1 rupee note with me. কি হ'ব লাগে answer? Article question. পানী পানী আরে মোৰ question নহয় বাবা মই বনোৱা নাই question মই কৈ আছো PYQ question হয় DHS ক ফোন কৰি কয় ইমান ইজি question কিয় দিছে তেটা তোমাৰ পেপাৰত ধুনিয়া question দি দিব ইহতে একদম MBA এর পরে question উঠাই দি দিব So article question হয় I have only dash 1 rupee note with me এতে 1 আপোনাৰ কি হয় 1 already O দি start হয় so কিছুমান স্টুডেন্ট এতে ভাবিব পাৰে স্যার O দি start হৈছে vowel দি start হৈছে and হ'ব লাগে কিন্তু although এতে O দি word to start হৈছে pronunciation O দি নহয় pronunciation WD হয় 1 right WAN so therefore WD হোৱা মানে কি this is a consonant আৰু consonant যদি আমাৰ start কৰে শব্দটোক তেন্তে আমি কি ইউজ কৰো a article use karo. So the correct answer will be option A. I have a 1 rupee note. Okay. Moving on to the next question. Fill in the blank. She is dash honest women. এটো question বহুত বার বহুত জায়গাত বেলেগ বেলেগ ধৰণে হুদা হৈছে কিয় হুদা হৈছে আৰ্টিকলত এটো question because although same concept to same although শব্দটো h which is a consonant ৰ লগত start হৈছে কিন্তু বেছিভাগ ফ্ৰেঞ্চ ওয়াৰ্ড বিলাক আমি যদি দেখি পাও h শব্দটো আমাৰ pronounce কৰা নহয় সেকেন্ড শব্দৰ পৰে আমি pronunciation টো ল যেনে আপোনাৰ honest হৈ গল যেনে আপোনাৰ air হৈ গল যেনে আপোনাৰ r হৈ গল গোটে গিটা শব্দ h দি start হৈছে but h to pronounce কৰা নহয় এটোৰ মানে এ নহয় যিমান আপোনাৰ h ৰ শব্দ সবৰ লগত h ৰ pronunciation নহয় not correct happy আমি h ৰ pronunciation ৰাখো right hippot আমি h ৰ pronunciation ৰাখো hippopotamus so এবিলাকত আপোনাৰ h ৰ pronunciation থাকে so যেহেতু ইয়াতে honest ৰ লগত h ৰ pronunciation না or pronunciation আছে তেন্তে article কি হ'ব vowel or article লাগিব that means she is an honest woman fill in the blanks with the correct pronoun you and Hari have idled away dash time now কেনে ধৰণৰ possessive pronoun লগবা লাগিব okay fill in the blank with the correct pronoun ইয়াতে আমি কি পঢ়ি আছো you and Hari আৰু আমি কি পঢ়িছো and ৰ লগত যদি তুমি দুটা সাবজেক্টক এড কৰি দিয়া হেতুক আমি কি বুলি ক compound noun কেনে ধৰণে ট্ৰিট কৰিব লাগিব compound nounক as a plural আমি ট্ৰিট কৰিব লাগিব যেহেতু compound nounক আমি plural নিচিনা কি কয় ট্ৰিট কৰিম we need a plural pronoun so the correct answer is your option B your time when you is a part of compound pronoun you and Hari the possessive pronoun referring this subject is your moving on to the next question the presents are for you and pronoun who is yes pronoun who is
কিয় আই কিয় নহয় আপোনালোকে অপশন এ বুলি কৈছে মি মানি লৈছো মই আই কিয় নহয় why not I মিনিং তো আকে আই কিয় নহয় কেনেকে গম পালা অবজেক্ট pronoun how did you recognize object pronoun হয় বা অবজেক্ট কেস লাগে অবজেক্টিভ লাগে আমাক কিয় how did you get to know object case লাগে কেনেকে গম কেনেকে পালা গম কেনেকে পাইছো আমি পঢ়িছো যে প্রিপজিশন আমাৰ তাত যদি থাকে প্রিপজিশনৰ পিছত যেটো নাউন আহিব দ্যাট উইল বি আ অবজেক্টিভ কেস প্রিপজিশন ইয়াতে কি আছে ফৰৰ পিছত মই সাবজেক্টিভ কেস লিখিব নোৱাৰো অবজেক্টিভ কেসে লিখিব লাগিব সো দ্য কারেক্ট আনসার উইল বি ইউ এন্ড মি Moving on to the next question. Fill in the blanks. He has dash seen a tiger. Both easy question. Monot nai. He has never seen a tiger. Correct answer. Now, ete mok koi diyo kontu part of speech hoy never. Noun hoy, pronoun hoy, verb hoy, adjective hoy, adverb hoy, preposition hoy. What is never? Ki hobo never? Never answer গম পাইছো হিমাক্ষীয়ে সি দিছে পিয়ুষ স্যারে নেভার বুলি দিলে ফারহান কৃষ্ণা yes yes it is adverb of frequency adverb of frequency right the correct answer is never complete the following sentence he works adverb because very nice Pritam okay complete the sentence he works ki hobo hard hardly fastly affectionately na yare bhitorat option c ene dhoroner englishot hobdo ena fastly buli eko hobdo nai ete apuni bujibo lagibo concept to apuna answer to prothome mark korilo hard apuna answer to just my mark lock kori thuiso ete apuni eta concept bujibo lagibo I don't remember moi eto concept apuna koaisu ne koa na he karone eta ebar clear kori dio এটা শব্দ হৈছে আপোনাৰ হার্ড আৰু এটা হৈছে আপোনাৰ শব্দ হার্ডলি নাও যেটা মই আপোনাক অ্যাডভার্ব পেড ক্লাছত পঢ়াইছো তেতিয়া মই এই বস্তুটো বুজাইছো কিন্তু এতে ইউটিউবত এবাৰ মই আপোনাক বুজাই দিও যে এডজেক্টিভ ডাইৰেক্টলি আপুনি অ্যাডভার্বত ট্ৰান্সফাৰ কৰিব পাৰে কেনে ধৰণে ট্ৰান্সফাৰ কৰিব পাৰে জাস্ট ly লগাই দিলে হল কিন্তু সব শব্দৰ কাৰণে কৰিব নোৱাৰে যেনে ফাষ্টৰ লগত ly লগাই দিলে আপোনাৰ ফাষ্টলি শব্দটো অ্যাডভার্ব নহয় কিয় নহয় বিকজ ফাষ্টলি নিচিনা একো শব্দ নাই আপোনাৰ এডজেক্টিভ ফাষ্ট হ'ব এডভাৰ্ব ফাষ্ট হ'ব হেনে ধৰণে হাৰ্ড আৰু এটা শব্দ আছে যাৰ ly লগাই দিলে এডভাৰ্ব আহিব কিন্তু সেম মিনিংৰ এডভাৰ্ব নহয় বেলেগ বেলেগ মিনিংৰ এডভাৰ্ব আহি যায় সো হাৰ্ড মানে কি হয় আপোনাৰ টান কিন্তু হাৰ্ডলিৰ মানে কিবা বেলেগে চেঞ্জ হৈ যায় সো देयरफॉर হাৰ্ড এজ এ এডজেক্টিভ ওয়ার্ক কৰে আৰু হাৰ্ড এজ এ এডভাৰ্ব ওয়ার্ক কৰে আৰু প্ৰীতমে এই মাত্ৰ ধুনিয়াকে ডিফাইন কৰি দিছে যেটা আপুনি দেখি পাব যে ভার্বক ডিফাইন করা হইছে বা মডিফাই করা হইছে বা অ্যাডজেক্টিভক ডিফাইন বা মডিফাই করা হইছে বা অ্যাডভার্বক ডিফাইন বা মডিফাই করা হইছে ইন দ্যাট কেস উই উইল বি ইউজিং অ্যাডভার্ব বাকি কেসত নাউনক যদি মডিফাই করা হইছে দেন দ্য অ্যাডজেক্টিভ রাইট নাও হার্ড আৰু হার্ডলিৰ মাজত পাৰ্থক্য কি হার্ড মানে হয় আপোনাৰ টান ডিফিকাল্ট বুলি ক'ব পাৰো আমি আৰু হার্ডলিৰ মিনিং কি হয় what do you mean by hardly হার্ডলি মানে রেয়ারলি বা স্কার্সলি বুলি কলেও ভুল নহয় স্কার্সলি
যেনে এক্সাম্পল যদি মই কওঁ এটাটো কোৱেশ্চনতে আমি এক্সাম্পল দেখি পালো হি works very hard. He hardly works. He works very hard মানে খুব কষ্ট কৰে খুব পৰিশ্ৰম কৰে সদায় কাম কৰে আৰু ধুনিয়াকে কাম কৰে he hardly works মানে বছৰত এদিন বা দুই দিন কাম কৰিবলৈ যায় কাম নকৰে মানুহজনে so that is the difference between hard and hardly এই বস্তুটো মনত ৰাখিবা ঠিক আছে now moving on to this question ইয়াতে কি হ'ব he works hardly মানে কি হ'ব he works hardly মানে বহুত কম কাম কৰা হয় কিন্তু মিনিং কি বুজাবা আমি খুজিছো যে খুব ভাল দৰে পৰিশ্ৰম কৰে সো কারেক্ট আনসার কি হ'ব লাগে কারেক্ট আনসার অপশন এ হ'ব লাগে অপশন এ ইজ দা কারেক্ট আনসার yes last question of the day preposition or logot ami end kori diu fill in the blanks with the correct preposition she sat dash the fire and told me a tale kontu preposition ete ami use koribo paro okay so she sat dash the fire and told me the tale that means এতে আপুনি বন ফায়াৰ এটা জ্বলাইছে আৰু ঠিক আছে আৰু তেখেতে এটা মাটিৰে land okay so she is sitting near the fire so near er karone kongita apuni use koribo pare preposition apuni next to use koribo pare apuni beside use koribo pare kintu hegita option yate nai so amar tat best choice ki ase apunar best choice hobo by so the correct answer is she sat by the fire and told me a tale ঠিক আছে So ita bhat khai jaba bihur kotha ঠিক আছে okay so with this we will be ending today's session আজি session to yate hek koi dio we will be meeting at 6 o'clock 6 bajat ki koy কি idioms and phrases আৰু ইটা idioms and phrases আপোনাৰ হেক কৰি দিয়া হ'ব সানডে এটা ক্লাস আনিম সানডে 2 ঘন্টা ক্লাছত যিখিনি আমাৰ idioms and phrases বাকি আছে গোটেইখিনি আমি সমাপ্ত কৰি দিম তাৰ পিছত নেক্সট উইকৰ পাৰে নতুন এটা স্টাৰ্ট দিম অসম পুলিচৰ কাৰণে কিবা এটা স্টাৰ্ট ভাবি আছো মই কৰিবলৈ ঠিক আছে সো উইথ দিস উই উইল বি এন্ডিং টুডে সেশন যি সকল ষ্টুডেন্টে ইটালৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া মই আৰু একদম টিচাৰৰ দৰে এই চাবলৈ নাযাও আৰু কি আপুনি লাইক কৰিছে নে কৰা নাই যদি আপুনি ভাল পাইছে তেন্তে লাইক কৰি দিবা আৰু যদি সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰিবা বিকজ বেলেগ চ্যানেলছৰ দৰে মই এটা এক্সামতে কনসেন্ট্ৰেট নকৰো যিগিটা এক্সামৰ নোটিফিকেশন লাইছে গোটেইগিটা এক্সামক আপোনাৰ কি কয় ক্লাস দি থাকিম অকল ইংলিশৰে নহয় বেলেগ বেলেগ ক্লাসো আমাৰ ইয়াত হৈয়ে থাকে ৰিজনিংৰ ক্লাস আপোনাৰ হৈ আছে লগতে ম্যাথছৰ ক্লাসো হয় সো देयरफॉर জিকে জিএছৰ বহুত সোনকালে হ'বলৈ গৈ আছে সো देयरफॉर মই আপোনাক কৈ আছো প্লিজ বি কনসিস্টেন্ট আমি যদি ডিসিপ্লিন ধৰি সদায় ক্লাস কৰিব পাৰো তেন্তে আপুনিও নিজৰ লাইফৰ 1 ঘন্টা ওলাই কিনি ক্লাসটো কৰিব পাৰে ঠিক আছে অল দ্য বেস্ট টু অল দ্য এক্সাম কি কয় এস্পিৰেন্টস আই হোপ যিখিনি আপুনি এক্সাম দিবলৈ গৈ আছে ভালদৰে এৰিব এন্ড থ্যাংক ইউ এভৰিवन উই উইল বি মিটিং ইন দ্য নেক্সট বাই